বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষা ৰাণী বিষয়া আৰু ভাস্কৰ বৰুৱাৰ আজি প্ৰথম এনিভাৰ্চাৰী। সেয়েহে প্ৰথমে তেওঁলোক দুয়োজনলৈ আমাৰ চেনেলৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বন্ধু বান্ধৱীসকল, বৰষা ৰাণী বিষয়ে তেওঁ নিজৰ ছ'চিয়েল মিডিয়াৰ হেণ্ডেলৰ জৰিয়তে সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছে আৰু লিখিছে যে জীৱন বাটৰ সুখ দুখ হাঁহি কান্দোন খং অভিমানবোৰ ভগাই ল'লোঁ আমি দুয়ো আশীৰ্বাদ কৰিব দেই। এতিয়া চাওঁচোন আহক তেওঁলোক দুয়োনো কেনেকৈ এনিভাৰ্চাৰী চেলিব্ৰেট কৰিলে, তাৰে এটি সৰু দৃশ্য।